everyone. So এতিয়া আপোনাৰ ৰাতি 10টা বাজি আছে সো মই ভাবি আছো যে কালিৰ কাৰণে মাৰ্কেটৰ এনালাইসিসৰ ভিডিওটো বনাই দিও যে কালিৰ কাৰণে মাৰ্কেটৰ ভিউটো কি থাকিব সো মোৰ লেভেলস অলৰেডি ড্ৰ কৰা আছে বেংক নিফটি মই অলৰেডি প্ৰিপেয়াৰ হৈ আছো মই মোৰ মানে যোনটো কাম আছে মই কৰি লৈছো সো মই লেভেলস কেটা আপোনাক দেখাই দি আছো মই মোৰ কাৰণে কি কি প্ল্যানস থাকিব বা মই কি প্ল্যানিং কৰি থৈছো Okay, so যদি আমি ডেইলি টাইম ফ্ৰেমত যদি শিফট হওঁ ডেইলি টাইম ফ্ৰেমত আমি দেখা পাই আছো যে বেংক নিফটিৰ এটা মেজৰ ইম্পৰ্টেন্ট লেভেল এই দুটা হৈ আছে মানে আপোনাৰ বহুত দিনৰ পৰা বহুত বছৰৰ পৰা এনকি 2020 21 2020 21 ৰ পৰা আৰু মাৰ্কেট এটা মেজৰ ট্ৰেন্ড ফলো কৰি আছে চাইছে না সো মই যদি অকল এই পাৰ্টটো জুম কৰো এইটো যে এই উপৰ যোনটো লাইন আছে এটো মই বেলেগ কালাৰ কৰি দি আছো বুজিবৰ কাৰণে সে ইয়েলো কালাৰ কৰি দি আছো ওকে সো আমি এই ইয়েলো কালাৰ লাইনটো আমি কি দেখা পাই আছো যে মাৰ্কেটে যেতিয়া এই ইয়েলো কালাৰ লাইনটোৰ কাষত আহে ইয়াৰ পৰা সেলিং আহে মাৰ্কেটত ওকে ইয়াৰ পৰা সেলিং আহে মানে সেলিং আহি আছে বাৰে বাৰে যেতিয়া মাৰ্কেটে ইয়েলো কালাৰ লাইনটো টাচ কৰে সেলিং আহে এতিয়া বৰ্তমান মাৰ্কেট ক'ত আছে ইয়াতে ৰিসেন্টলি ইয়াৰ পৰা সেলিং আহিছে এটা ক'ত আছে বৰ্তমান মাৰ্কেট এটো জায়গাতে আছে ৰাইট মানে সেলিংৰ জোনত আছে সো এটা মই হৰো টাইম ফ্ৰেমত শিফট কৰি আছো 1 আৱাৰ টাইম ফ্ৰেমত ওকে সো 1 আৱাৰ টাইম ফ্ৰেমত এতিয়া আমি এই বস্তুটো চাও যে ৰিসেন্টলি মাৰ্কেট ইলেকশনৰ টাইমত এক্সিট ইলেকশনৰ টাইমত যোনটো ক্ৰ্যাশ হৈছিল মাৰ্কেটত সেম এক্স্যাক্টলি এই ইয়েলো কালাৰ লাইনটোৰ পৰাই হৈছে মানে যোনটো আমি ট্ৰেন্ড লাইন ড্ৰ কৰিছো মাৰ্কেটত ইয়াৰ পৰা ক্ৰ্যাশটো হৈছে ক্ৰ্যাশ হৈ কিনে এক্স্যাক্টলি আমাৰ তলৰ যোনটো সাপোৰ্ট লেভেল আছিল মাৰ্কেটৰ যোনটো তলৰ যোনটো ট্ৰেন্ড লাইন আছিল ইয়াৰ পৰা এক্স্যাক্টলি এটো জোনৰ পৰা মাৰ্কেট সাপোৰ্ট লৈ কিনে এটা ধুনিয়া এটা আপসাইড মুভ দিছে মাৰ্কেটে এটা বৰ্তমান মাৰ্কেট ক'ত আছে বৰ্তমান মাৰ্কেট আছে এই ইয়েলো কালাৰ জোনটোৰ ওচৰত ঠিক আছে এটো মই বক্স বনাই থৈছিলো এটো মোৰ কনসলিডেশন জোন আছিল মাৰ্কেটৰ মানে মোৰ মানে মই কি চাই আছো ইয়াতে মাৰ্কেট 3 4 দিন ধৰি মাৰ্কেট ইয়াতে এটা সাইডৱেজ ৰেঞ্জত আছে মানে একো মুভমেন্ট দিয়া নাই মাৰ্কেট ঠিক আছে সো আমি যে 50 মিনিট টাইম ফ্ৰেম এটা হৰো টাইম ফ্ৰেম যদি আহি যাও ইয়াতে আমি কি দেখা পাই আছো যে মাৰ্কেটৰ এটো পইণ্টত এটা বাইং আছিল ষ্ট্ৰং বাইং মোমেন্টাম আছিল এতিয়া এই বাইংৰ যোনটো মোমেন্টাম আছিল এটো উইক হৈ গৈছে মাৰ্কেট মানে ইয়াতে যোনটো ক্যান্ডেলৰ এটা মোমেন্টাম আছিল এটা সৰু ক্যান্ডেলস একো মোমেন্টাম নাই লো ভলিউমছ ক্যান্ডেলস ইয়াতে হৈ আছে মাৰ্কেটত ঠিক আছে আৰু কোট হৈ আছে আমাৰ যোনটো ইয়েলো কালাৰ যোনটো লাইন আছিল যোনটো আমাৰ ৰেজিস্ট্যান্স লাইন আছিল মাৰ্কেটৰ সো এটো এটা ভিউ হৈ গল মাৰ্কেটৰ সো ৰিসেন্টলি আমি ইয়াতো কেটা জোন দেখা পাই আছো কোনটো জোন এটো জোন দেখা পাই আছো যে মাৰ্কেট এটো পইণ্টৰ পৰা ৰেজিস্ট্যান্স লৈছিল এটো পইণ্টৰ পৰা ৰেজিস্ট্যান্স লৈছিল মাৰ্কেটে ঠিক আছে তাৰপিছত ৰেজিস্ট্যান্স লোৱাৰ পিছত এটো পইণ্টৰ পৰা মাৰ্কেটে সাপোৰ্ট লৈছিল ঠিক আছে এটা বৰ্তমান মাৰ্কেট এবোৰ পইণ্টছৰ পৰা ৰেজিস্ট্যান্স লৈ আছে সো মই হেতুৰ কাৰণে কি কৰিছো এই যোনটো লাইন আছে এটো মই মাৰ্ক কৰি দি আছো এটো মই এনেকে অলপমান ভিজিবল কৰি দিও এটো ওকে ঠিক আছে সো আমাৰ এটো এটা ইম্পৰ্টেন্ট লেভেল হৈ আছে ইয়াতে সো আপোনালোকে মই লেভেলস কেটা আৰু নকও আৰু সো আপোনালোকে এটো মাৰ্ক কৰি লব নিজৰ মতে লেভেলস কেটা মই মোৰ চাৰ্টটো চাই কেনে আৰু এইবোৰ লেভেলস ডেফিনেটলি কামত আহিব মাৰ্কেটত ঠিক আছে মই ষ্টিল এবাৰ কৈ দিম লেভেলস কেটা আপোনাক তো ফাৰ্স্ট লেভেল আছে আমাৰ কাৰণে হেতু লেভেল যোনটো হৈছে আপোনাৰ 50200 আপোনালোকে নোট কৰি লব বা এটা পেন কপি লৈ লব 50200 আমাৰ কাৰণে মেজৰ ৰেজিস্ট্যান্স লেভেল হ'ব ঠিক আছে মানে ইয়াৰ ওপৰত যেলৈকে মাৰ্কেট ক্লোজিং নিদিয়ে প্ৰপাৰ ক্লোজিং নিদিয়ে আমি ইয়াতে বাইংৰ কাৰণে না যাও বাট ষ্টিল মোৰ ভিউ যে মাৰ্কেট যদিও আপোনাৰ ওপৰ লেভেললৈ যায় যেতিয়া মাৰ্কেট আপোনাৰ ওপৰ লেভেলটো ব্ৰেক কৰে এটা জাস্ট এটা ট্ৰ্যাপ হ'ব বায়াৰ্ছক ট্ৰ্যাপ কৰিবৰ কাৰণে হ'ব ঠিক আছে লিকুইডিটি লব মেবি মাৰ্কেট ওপৰত যাব পাৰে ঠিক কাৰণ ইয়াতে আপোনাৰ ম্যাক্সিমাম সেলাৰ্ছৰ স্টপ লছ আছে ৰাইট এটো পইণ্টত ইয়াতে সবে সেলিং কৰি বহি আছে মাৰ্কেটত সো সবৰে স্টপ লছ খাবলে মাৰ্কেট ওপৰত যাব লিকুইডিটি গ্ৰেব কৰিব যাব মই এটা অলপ এডভান্স লেভেলৰ কথা কৈ আছো লিকুইডিটি গ্ৰেব কৰিব যাব দেন ইয়াৰ পৰা সেলিং আহি যাব লাগে এটো হৈছে আমাৰ ফাৰ্স্ট প্ল্যান ঠিক আছে সো আমি বাইং যদি হয় মাৰ্কেটত আমি ডাইৰেক্টলি আমি বাইং নকৰো যেতিয়ালৈকে আমি ক্লিয়াৰ ইন্ডিকেশন নাপাও এতিয়া আমি সেলিং কেতিয়া কৰিম
চেলিং আমি তেতিয়াহে কৰিম যেতিয়া মাৰ্কেটৰ আপোনাৰ এইটো লেভেল ব্ৰেক হ'ব। মই এতিয়া ইয়াতে আপোনাৰ চেলিং প্ৰাইচ একশ্যন যদি মই দেখা পাওঁ, লাইক এতিয়া আমি একো ডিচিজন ল'ব নোৱাৰোঁ, মাৰ্কেট যিহেতু বন্ধ আছে। মাৰ্কেট খোলাৰ পিছত যদি আমি ইয়াতে একো চেলিং প্ৰাইচ একশ্যন দেখা পাওঁ, দেন ডেফিনেটলি আমি ইয়াতে চেলিঙৰ কাৰণে যাব পাৰিম, ঠিক আছে। বাট আৰু এটা বস্তু চাব লাগিব যে ইয়াত আমাৰ তলত EMS কেইটা আছে, চ' এইবোৰ আমাৰ ছাপৰ্টৰ নিচিনা কাম কৰিব পাৰে। চ' EMS কেইটা আপুনি চেক কৰি ল'ব, 200 EMM চাওঁ, ঠিক আছে। অ'কে, চ' সেইটো হৈছে আপোনাৰ বেংক নিফটিৰ কাৰণে। বেংক নিফটিৰ কাৰণে আপোনাৰ ফাৰ্ষ্ট ছাপৰ্ট লেভেল হ'ব আপোনাৰ 49,600। 49,600 ব্ৰেক হোৱাৰ লগে লগে আমি 49,100লৈকে এটলিষ্ট আমি টাৰ্গেট ল'ব পাৰিম, 500 পইণ্টছৰ। নেক্সট টাৰ্গেট হ'ব 48,700, ঠিক আছে। তাৰপিছত বেংক নিফটি একদম তললৈ আহি যাব, যদি এইবোৰ লেভেলছত যদি বেংক নিফটি যদি চম্ভালিব নোৱাৰে দেন একদম তললৈ আহি যাব। তো এইটো হৈছে আপোনাৰ বেংক নিফটিৰ কাৰণে। এতিয়া মই বেংক নিফটিত মই বেছিভাগ মই উইকনেছৰ কাৰণে মই কিয় যাই আছোঁ, লাইক মই নিগেটিভ পিনে কিয় যাই আছোঁ বেংক নিফটিত, কাৰণ মই ইয়াতে মেক্সিমাম ষ্টকছ মই যোনবোৰ চাইছোঁ ইয়াতে। অ'কে, চ' মোৰ ইয়াতে নিফটি বেংকৰ ষ্টকছ কেইটা, অ'কে ইয়াতে HDFC বেংক চাওক। অ'কে, HDFC বেংক হালকা ফুলকা অলপমান বুলিছ দেখাই আছে। এইটো এটা মই মোৰ চব বেংকছত লেভেলছ ড্ৰ কৰা আছে, যাতে মোৰ ভিউটো ক্লিয়াৰ থাকক যে মই কি ভিউ ৰাখি আছোঁ মাৰ্কেটত। তো 1 আৱাৰ টাইম ফ্ৰেমত যদি শ্বিফ্ট ইয়াতে আমি কি দেখা পাই আছোঁ যে HDFC বেংকৰ এটা ইম্পৰ্টেণ্ট লেভেল হয় এইটো, ঠিক আছে। ইয়াতে ইম্পৰ্টেণ্ট লেভেল হয়, মাৰ্কেট বাৰে বাৰে এইটো পইণ্টৰ পৰা ৰেজিষ্টেঞ্চ লৈছে, চ' ব্ৰেক কৰি আছে এতিয়া এতিয়া যদি এইটো লেভেল ব্ৰেক কৰি দিয়ে দেন ইয়াতে এটা গেপ দেখা পাইছেনে আপুনি, এই গেপটো ফিল কৰিবৰ কাৰণে মাৰ্কেট ডেফিনেটলি যাব। তো HDFC বেংক বুলিছ হ'ব পাৰে যদি আমি কালি ইয়াতে বুলিছনেছ দেখা পাওঁ মাৰ্কেটত। কিন্তু HDFC বেংক নেগেটিভ হৈ গ'ল, ইয়াৰ পৰা তলত আহি গ'ল। গুড নিউজ ফৰ আছ, আমি ডেফিনেটলি ইয়াতে চেলিঙৰ কাৰণে যাব পাৰোঁ বেংক নিফটিত। অ'কে, পুট বাই কৰিব পাৰিম। তাৰপিছত আপোনাৰ ICICI বেংক চাওক, ইয়াতে নেগেটিভ আপুনি দেখা পাই আছে। ICICI বেংক এটা ছাপৰ্ট লেভেল ব্ৰেক কৰিব ওলাই আছে, আৰু ইয়াতে ট্ৰেণ্ড তলৰ পিনে আহি আছে, লোৱাৰ হাইজ বনাই, ঠিক আছে। এইটো এটা ICICI বেংক আমাৰ ফেভাৰত আছে, নেগেটিভ আছে। তাৰপিছত SBI চাওক, SBI আপোনাৰ মেজৰ ট্ৰেণ্ড লাইনৰ কাষত আছে, নট ট্ৰেণ্ড লাইন, ৰেজিষ্টেঞ্চৰ কাষত আছে SBI। চ' SBI যদি ইয়াৰ পৰা যদি অলপমান উইকনেছ দেখা, ইয়াতে ষ্ট্ৰং আছিলে, ষ্ট্ৰং গ্ৰীণ কেণ্ডেলছ, ইয়াতে হেভি ভলিউম কেণ্ডেলছ, ইয়াতে কেণ্ডেল চাওক একো ভলিউম নাই, হাই ওপৰ উইক্স বনাই আছে। চ' ইয়াতে ভলিটিলিটি বাঢ়ি আছে, বাইং মমেণ্টাম কম হৈ আছে। চ' এইটো আমি চেলিঙৰ কাৰণে যাম। যদি তলৰ পিনে আহে আমাক এইটো বেংক নিফটিত হেল্প কৰিব, বেংক নিফটি আৰু তলত আহি যাব। তাৰপিছত এক্সিছ বেংক আপোনাৰ ইয়াতে ছাপৰ্ট এটা ট্ৰেণ্ড লাইন গৈ আছে ইয়াৰ পৰা। মই এইটো ট্ৰেণ্ড লাইন ন'টিছ কৰি কেনে ইয়াতে ড্ৰ কৰিছোঁ, এই ট্ৰেণ্ড লাইনটোত ছাপৰ্ট ল'ব পাৰে। কিন্তু এতিয়া ট্ৰেণ্ড লাইনটো যদি ব্ৰেক কৰি দিছে তেনে আমাৰ কাৰণে আৰু বেছি ভাল। চ' আমি চাম মানডে এইকেইটা বেংকিং ষ্টকছৰ ওপৰত আমি নজৰ ৰাখিম। যদি বেংকিং ষ্টকছ কেইটা যদি ফল হ'ব ধৰিছে বা আমাৰ লেভেলছ কেইটা ব্ৰেক কৰিব ধৰিছে তেনে আমি ডেফিনেটলি বেংক নিফটিত আমি চেলিঙৰ কাৰণে যাব পাৰিম। নিফটি চাই লওঁ এবাৰ। নিফটি অ'কে, চ' নিফটিৰ আমাৰ নিফটিটো ছেম ভিউ মোৰ। মই ষ্টিল নেগেটিভ আছোঁ নিফটি অল টাইম হাইত আছে অলমষ্ট, ঠিক আছে। অলমষ্ট অল টাইম হাইত আছে। ইয়াতে চাওক আপোনাৰ বেছি সৰু হৈ গৈছে। অ'কে, চ' ইয়াতে চাওক বাইং প্ৰেছাৰ চাওক মাৰ্কেটত। ইয়াতে এতিয়া ন' বাইং প্ৰেছাৰ, একো বাইং প্ৰেছাৰ নাই ইয়াতে। উইকনেছ দেখা পাই আছে, এইটো উইকনেছ। এতিয়া চাওক ইয়াতে মই এটা বস্তু মই গুচাই আছোঁ। অ'কে, এতিয়া চাওক মাৰ্কেট ওপৰত গৈ আছে, গৈছে। এটা মই এটা ইম্পৰ্টেণ্ট চাইক'লজিকেল বস্তু বুজাই আছোঁ। মাৰ্কেট ওপৰত গৈছে, অ'কে, ওপৰত যাই কিনে ওপৰৰ পিনে কনচিডাৰেশ্যন কৰি কিনে মাৰ্কেট ওপৰত পুছ হৈ আছে, লাইক ইয়াতে মাৰ্কেটে ষ্টিল বায়াৰ্ছক ইনভাইট কৰি আছে। অ'কে, বুজি পাই আছে বস্তুটো। মাৰ্কেট ইমান ডাঙৰ ৰেলী দিছে, অ'কে, ন' প্ৰব্লেম। বাট মাৰ্কেট যেতিয়া কনচিডাৰেশ্যন ফেজত আছে, ষ্টিল মাৰ্কেট ওপৰত গৈ আছে, অলপকৈ পুছ হৈ আছে মাৰ্কেট ওপৰৰ পিনে। মানে ইয়াতে আপোনাৰ বায়াৰ্ছক ইনভাইট কৰি আছে, মানে কি নতুন উইক বায়াৰ্ছক ইয়াতে হাতাবৰ কাৰণে, ইয়াতে যোনে বাইং কৰি আছে ইহঁতক হাতাবৰ কাৰণে মাৰ্কেটে কি কৰিব, এটা ডাউন ছাইডৰ পিনে ৰেলী এটা দিব, ঠিক আছে। এটা ডাউন ছাইডৰ কাৰণে এটা উইকনেছ দিব। এতিয়া যদি মাৰ্কেট যদি আপোনাৰ
তলৰ পিনে যদি কনসিডাৰেশ্যন কৰিলে হয় সে ওপৰত গৈছে ইয়াৰ পৰা মাৰ্কেট ইয়াৰ পৰা ওপৰত গৈছে ওপৰত যাই কিনে এতিয়া তলৰ পিনে এনেকৈ কনসিডাৰেশ্যন কৰিছে তলৰ পিনে চেলিং হালকা পুলকা অলপ চেলিং আনিছে দেন মাৰ্কেট আকৌ ব্ৰেক কৰিছে আমি ইয়াতে বাই কৰিব পাৰিলোঁ হায়াৰ টাৰ্গেটছৰ কাৰণে ঠিক আছে কিন্তু এতিয়া বস্তুটো ফৰ্মেশ্যনটো এটা উল্টা হৈ আছে বেলেগ হৈ আছে চ' আমি ইয়াতে বাইঙৰ কাৰণে একদমেই নাযাওঁ ঠিক আছে চ' মই যদি এটা সৰু টাইম ফ্ৰেম 15 মিনিট টাইম ফ্ৰেম যদি আনো ইয়াতে আমি কি দেখা পাই আছোঁ মাৰ্কেট সেম এক্সাক্টলি নিফটিও আপোনাৰ বহুত দিন ধৰি সাইড বেজ হৈ আছে কনসলিডেশ্যন হৈ আছে একো মমেণ্টাম দিয়া নাই মাৰ্কেট চ' ইয়াতে এটা আমাৰ ট্ৰেণ্ড লাইনো হৈ আছে ইয়াতে টাইপ অফ তো ইয়াতে ট্ৰেণ্ড লাইনো আছে প্লাছ ইয়াতে হৰাইজণ্টেল লেভেল আছে তো এইটো ছাপৰ্ট লেভেল আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় আমি যদি কালি যদি এবাৰো যদি নিফটিক যদি আমি এইটো লেভেলত তলত যদি দেখা পাওঁ আমি ডেফিনেটলি ফাৰ্ষ্ট টাৰ্গেট আমি ইয়াৰলৈকে ল'ব পাৰোঁ এইটো 200 EMA লৈকে যদি এইটো ব্ৰেক হৈ যায় কনসলিডেশ্যন কৰি কিনে ব্ৰেক কৰে আমাৰ নেক্সট টাৰ্গেট এইটো হ'ব চ' সেইবোৰ হৈছে আমাৰ কাৰণে বেংক নিফটি আৰু নিফটিৰ কাৰণে আমাৰ ভিউ ঠিক আছে আই হোপ আপোনালোকে বুজি পাইছে যি মই বুজাইছোঁ বা আই হোপ মই ভিডিঅ'জ যোনবোৰ বনাই আছোঁ আপোনালোকৰ এইটো ভাল লাগি আছে বা আপোনালোকে বুজি পাই আছে চ' আপোনালোকে যদি ভাল পায় ভিডিঅ'কেইটা আপোনালোকে শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব যাতে পিছলৈ এনেকুৱা টাইপৰ ভিডিঅ' আপুনি পাই থাকে ঠিক আছে চ' চলো ডেটছ অল ফৰ টুডে থেংক ইউ